নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅত মৰস্মিতা মোজজক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনা 25 জানুৱাৰীৰ পিছত ৰাজ্যত অনুষ্ঠিত হ'ব মোজজক বেআইনী ঘোষণা চৰকাৰে লোৱা ব্যৱস্থা সন্দৰ্ভত উত্তৰ বিচাৰিলে ন্যায়ালয়ে ইয়াকে লৈ এতিয়া ৰাজ্যজুৰি চলিছে প্ৰতিক্ৰিয়া মোজজক লৈ একাধিক স্থানত ভংগ হৈছিল চৰকাৰৰ এছঅপি মাঘ বিহুৰ 10 দিনৰ ভিতৰত মোজজ পতাৰ বাবে চৰকাৰে জাৰি কৰিছিল নিৰ্দেশনা নগাঁও জিলা প্ৰশাসনক অধিক কঠোৰ হোৱাৰ নিৰ্দেশ দিছে আদালতে 6 ফেব্ৰুৱাৰীৰ ভিতৰত চৰকাৰে লোৱা ব্যৱস্থা সন্দৰ্ভত উত্তৰ বিচাৰিলে আদালতে মোজজ বুলবুলি যুঁজৰ বিৰোধিতাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল পেটা ইণ্ডিয়া নামৰ স্বেচ্ছাসেৱী সংগঠনটো বুধবাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে গ্ৰহণ কৰিছিল পেটা ইণ্ডিয়াৰ আবেদনৰ শুনানি যুঁজৰ মোহক অমানসিক অত্যাচাৰ চলোৱাৰ অভিযোগ পেটা ইণ্ডিয়াৰ মহানগৰ অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ মৃতদেহ উদ্ধাৰ ঘটনাৰ নতুন পাক পৰিকল্পিত হত্যাকাণ্ড বুলি দাবী ভুক্তভোগী পৰিয়ালৰ সমগ্ৰ ঘটনাৰ ৰহস্যৰ গোন্ধ পাইছে বৰ্ণিল কলিতাৰ পৰিয়ালে প্ৰীতিভোজ খাবলৈ যোৱা একাংশ লোকৰ খাদ্যত বিষক্ৰিয়া হোৱাৰ পিছতে অসুস্থ হৈ পৰিছে ঘটনা সংঘটিত হৈছে নগাঁৱৰ কামপুৰত কামপুৰৰ মাজৰ আপি নিয়াত উকলা মিঠাতেলেৰে ভোজ খাইছিল একাংশ লোকে 4 লোক অসুস্থ হৈছে বিষক্ৰিয়া ঘটি মহানগৰী জনতা ভৱনৰ সমীপত পথ দুৰ্ঘটনা চিটি বাছে মহতিয়ালে বিলাকী ভাৰ্ণা বাহন কথম বিৰক্ষা পৰিছে দুখন বাহনৰ আৰোহী প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীৰ বাবে অনা হৈছিল চিটি বাছখন দুৰ্ঘটনাৰ পিছত পৰস্পৰ বিৰোধী মন্তব্য দুই চালকৰ নৰ্থ ইষ্ট নেক্সট ছুপাৰ মডেল প্ৰতিযোগিতাত আজাৰাৰ এগৰাকী কন্যাৰ সফলতা নৰ্থ ইষ্ট ছুপাৰ মডেল প্ৰতিযোগিতাৰ টিনছ শাখাত ফিঅ'না ঠাকুৰীয়াৰ সফলতা টিনছ শাখাত বিজয় হৈ অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে ফিঅ'না ঠাকুৰীয়াই সংসদত দাখিল হ'ল সাধাৰণ বাজেট বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে 11 বজাত সংসদত দাখিল কৰিলে অন্তৱৰ্তীকালীন বাজেট 10 বছৰৰ অৰ্থনীতিৰ ইতিবাচক সংস্কাৰ সবকা সাথ সবকা বিকাশ মন্ত্ৰৰ প্ৰত্যাহ্বানৰ মোকাবিলা 2024-25 বাজেটত কোনো সলনি হোৱা নাই আয়কৰ সীমা 7 লাখ টকা দিবলৈ নালাগে কোনো আয়কৰ কৰ্পৰেট টেক্স 30ৰ পৰা 22% হ্ৰাস 2025-ত 26.02 লাখ কোটি টকা কৰ সংগ্ৰহৰ লক্ষ্য কেন্দ্ৰৰ বাজেট দাখিল কৰিয়ে বিত্তমন্ত্ৰীৰ মন্তব্য উন্নয়নৰ আঁচনিয়ে সামৰিছে দেশৰ সৰ্বস্তৰক সৰ্বাংগীন সৰ্বস্পৰ্শী সমাৱেশী নীতি বিজেপি চৰকাৰ 2047-ৰ ভিতৰত হ'ব বিকশিত ভাৰত বিজেপিৰ মন্ত্ৰ ছেকুৱেলাৰিজিম ইন একচন দেশৰ 80 কোটি জনতাৰ বাবে ৰেচন কাৰ্ড 25 কোটি জনতা বহুমাত্ৰিক দৰিদ্ৰতাৰ পৰা মুক্ত বুলি ঘোষণা বিত্তমন্ত্ৰী জনধন একাউণ্টত 2.7 লাখ কোটি টকা জমা বাজেটত যুৱ শক্তিৰ দক্ষতা বৃদ্ধিত গুৰুত্ব বিজেপি চৰকাৰৰ দেশত 3000 নতুন ITI স্থাপন কৰাৰ সিদ্ধান্ত বিজেপি চৰকাৰৰ উচ্চ শিক্ষাত মহিলাৰ পঞ্জীয়ন 28% বৃদ্ধি 30 কোটি মহিলা মুদ্ৰা লোন প্ৰদানৰ সিদ্ধান্ত 7খন IIT 15খন AIIMS 7খন IIM 390 বিশ্ববিদ্যালয় স্থাপন জনতাৰ গড় আয় 50% বৃদ্ধি মধ্যবিত্তৰ বাবে হাউচিং আঁচনি ঘোষণা বাজেটত আগন্তুক 5 বছৰত 2 কোটি নতুন ঘৰ নিৰ্মাণৰ লক্ষ্য 3 কোটি লাখপতি বাইদেউৰ লক্ষ্যৰ কথা উল্লেখ বাজেটত টেক্স ছেভি যুৱকৰ বাবে ভাল দিনৰ ইংগিত ৰাজহুৱা পৰিবহণত বৈদ্যুতিক বাহনত গুৰুত্ব শীঘ্ৰে উচ্চ ক্ষমতাসম্পন্ন ট্ৰেফিক কৰিডৰ স্থাপন কৰা হ'ব ৰেল কৰিডৰ 49,000 নতুন ৰেল ডবা নিৰ্মাণ হ'ব বুলি ঘোষণা বিত্তমন্ত্ৰী 9 চহৰলৈ মেট্ৰ' ৰেল সম্প্ৰসাৰণ হ'ব বিমানবন্দৰ সম্প্ৰসাৰণ অব্যাহত থাকিব বুলি ঘোষণা বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ বিগত 10 বছৰত শক্তিশালী হৈছে দেশৰ বিমান পৰিবহণ ই বাছ ব্যৱহাৰতো গুৰুত্ব বাজেটত 2023-24 বিত্তীয় ঘাটি GDPৰ 5.8% হ'ব 2024-25 বিত্তীয় ঘাটি 5.1% হ্ৰাসৰ লক্ষ্য দেশৰ পৰ্যটনৰ উন্নয়নৰ বাবে দিয়া হ'ব এই ঋণ ভাৰতৰ দ্বীপসমূহত বৃদ্ধি কৰা হ'ব বন্দৰ আয়কৰ ৰিফাণ্ড খৰতকীয়া কৰা হৈছে বুলি ঘোষণা নিৰ্মলা সীতাৰমণৰ মন্ত্ৰীগৰাকীয়ে কয় যে 10 দিনৰ ভিতৰত আয়কৰ ৰিফাণ্ড দিব পৰা হৈছে আয়ুষ্মান কাৰ্ডৰ অধীনলৈ আহিব আশাকৰ্মী অংগনবাড়ী কৰ্মীসকল ভাড়াঘৰ বস্তি থকা মধ্যবিত্তৰ বাবে গৃহ আঁচনি ঘোষণা বাজেটত 300 ইউনিটলৈ 1 কোটি লোকক দিব বিনামূলীয়া বিদ্যুৎ বাজেটকে প্ৰধানমন্ত্ৰী মোদীৰ মন্তব্য এয়া বিকশিত ভাৰতত বাজেট এই বাজেটে সৰ্বস্তৰৰ লোকক উপকৃত কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক প্ৰশংসা প্ৰধানমন্ত্ৰী মোদীৰ দেশৰ মধ্যবিত্ত দৰিদ্ৰৰ উপাৰ্জন বৃদ্ধিৰ গুৰুত্ব দিয়া বাজেট দিয়া বুলি মন্তব্য নৰেন্দ্ৰ মোদীয়ে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিক্ৰিয়া নিৰ্মলা সীতাৰমণে দাখিল কৰা বাজেটখনক এখন জনমুখী বাজেট আখ্যা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাজেটক লৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য 10 বছৰত অৰ্থনীতিৰ ইতিবাচক সংস্কাৰ বুলি মন্তব্য ডঃ শৰ্মাৰ এই বাজেটে সৰ্বস্তৰৰ লোকক উপকৃত কৰিব বুলি প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ অসম ইঞ্জিনিয়াৰিং কলেজৰ ছাত্ৰ ৰহস্যজনক মৃত্যু সমগ্ৰ ঘটনা ৰহস্যৰ গোন্ধ পাইছে বৰ্ণিল কলিতাৰ পৰিয়ালে বৰ্ণিলৰ পৰিয়ালৰ মতে এয়া দুৰ্ঘটনা হ'বই নোৱাৰে এয়া এক পৰিকল্পিত হত্যাকাণ্ড ঘটনাৰ সময়ত বৰ্ণিলৰ লগত আছিল এগৰাকী সহপাঠী থকাৰ অভিযোগ পৰিয়ালৰ ঘটনা সন্দৰ্ভত জালুকবাৰী থানাত এজাহাৰ বৰ্ণিলৰ পিতৃৰ বৰ্ণিলৰ মূৰৰ পিছফালে আছে আঘাতৰ স্পষ্ট চিহ্ন মানস বৰগোহাঁই পিতৃলৈ ফোন পৰেশ বৰুৱাৰ মানসৰ পিতৃক ফোনযোগে নিশ্চিতি প্ৰদান কৰি পৰেশ বৰুৱাই ক'লে মানস বৰগোহাঁই একো নহয় প্ৰতিদিনৰ আলফাৰ জেৰাত সহযোগিতা কৰিছে মানসে
পৰজবয় মানক গুহাৰ সবিশেষ ললে পিতৃৰ দেবেন বৰগুহাৰ পৰা উল্লেখযোগ্য যে আলফা গোস্বাধীনৰ গোপন শিবিৰত বন্দীৰ 12টা দিন পাৰ হ'ল গুপ্তচৰ মানকৰ মানকৰ প্ৰতি তথ্যৰ চলিছে ভেৰিফিকেশ্যন বুলি নিউজ ইটিনক জনালে পৰজ বৰুৱাই জ্ঞানবাপীৰ আৰম্ভ হ'ল পূজা অৰ্চনা বাৰাণসী জিলা আদালতৰ নিৰ্দেশৰ পিছতে আৰম্ভ পূজা বৃহস্পতিবাৰে পুৱা প্ৰায় 3 বজাত এজন পুৰোহিতে পূজা অনুষ্ঠিত কৰে পূজাৰ পিছতে অনুষ্ঠিত হয় আৰতি জ্ঞানবাপী কমপ্লেক্সৰ দক্ষিণ প্ৰান্তৰ ব্যাস জিকা দেখানাত পূজাৰ অনুমতি দিছিল আদালতে পূজা আৰম্ভ হোৱাৰ পূৰ্বে বাৰাণসী জিলা দণ্ডাধীশ এছ ৰাজলিংগম আৰু আৰক্ষী আয়ুক্ত অশোক মুঠা জৈনে মাছ নিশাৰ এখন সভা আহ্বান কৰে প্ৰায় 2 ঘণ্টা ধৰি চলি থকা সভাখন কাশী বিশ্বনাথ ধাম চুবুৰৰ ভিতৰত এটা হলত আহ্বান কৰা হয় আজি ৰাজ্যপালক সাক্ষাৎ কৰে চম্পাই সুৰেণে ৰাজ্যপাল চি পি ৰাধাকৃষ্ণনে চম্পাই সুৰেণক সাক্ষাতৰ সময়ৰ বাবে সময় দিছিল 5:30 বজাত চম্পাই সুৰেণ ঝাৰখণ্ড মুক্তি মৰ্চাৰ বিধায়িনী দলৰ নেতা ঝাৰখণ্ডত হৰ্চ ট্ৰেডিঙৰ আশংকা চম্পাই সুৰেণৰ সমৰ্থনত থকা 43গৰাকী বিধায়ক হায়দৰাবাদলৈ নিয়াৰ সম্ভাৱনা হায়দৰাবাদত আছে কংগ্ৰেছৰ চৰকাৰ 5 ফেব্ৰুৱাৰীৰ পৰা অসমত বিধানসভাৰ বাজেট অধিৱেশন 28 ফেব্ৰুৱাৰীলৈ চলিব এই অধিৱেশন অধিৱেশনৰ এই কালত 14 দিন ধৰি বহিব বিধানসভা 12 ফেব্ৰুৱাৰীত বিত্তমন্ত্ৰী অজতা নেওগে সদনত দাখিল কৰিব 2024-25 বৰ্ষৰ বাজেট 13-14 ফেব্ৰুৱাৰীৰ বাজেটক লৈ হ'ব সাধাৰণ আলোচনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন উদযাপন তেজপুৰত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তেজপুৰত মুখ্যমন্ত্ৰীৰ কাট আউটৰ সন্মুখত কাটিলে কেক 20 ফুট উচ্চতাৰ কাট আউটৰ সন্মুখত পালন জন্মদিন বিজেপি মহিলা মৰ্চাই সুকীয়াকৈ পালন কৰে জন্মদিন দিছপুৰ ভূমি কেলেংকাৰ গ্ৰেপ্তাৰ হোৱা ই চি এছ লক্ষ্যজিৎ ডুবৰীয়াক ক্ৰাইম ব্ৰাঞ্চৰ মাৰাথান জেৰা অব্যাহত বশিষ্ঠ থানা জেৰা অব্যাহত নগাঁৱৰ এ ডি চি লক্ষ্যজ্যোতি দাসক বুধবাৰ নিশা জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছিল লক্ষ্যজ্যোতি দাসক জেৰাৰ ই চি এছ লক্ষ্যজ্যোতি দাসৰ অগাধ মাটি সম্পত্তিৰ তথা লাভ ক্ৰাইম ব্ৰাঞ্চৰ মাথো 10 বছৰ ভাষাৰ কালতেই দাসে গঢ়িছিল কোটি টকাৰ স্থাৱৰ স্থাৱৰ সম্পত্তি জেৰা লক্ষ্যজ্যোতি দাসে লৈছে বহু চৰকাৰী বিষয়া কুখ্যাত মাটিৰ দালালৰ নাম শীঘ্ৰে মুকলি হ'ব গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলং 28 ফেব্ৰুৱাৰীত মুকলি হ'ব দলঙৰ এটা অংশ যাৰ ফলত পূৰ্বতকৈ বহুখিনি ৰোধ হ'ব ভৰলুমুখ অঞ্চলৰ বৃহৎ যান জঁটৰ সমস্যা গুৱাহাটীত ঘোষণা মুখ্যমন্ত্ৰী 4 ফেব্ৰুৱাৰীত গুৱাহাটী মেডিকেল কলেজৰ আধাৰশিলা স্থাপন কৰা হ'ব নেহৰু ষ্টেডিয়ামৰো আধাৰশিলা হ'ব 4 ফেব্ৰুৱাৰীত ব্ৰহ্মপুত্ৰ পাৰৰ সৌন্দৰ্য বৰ্ধন উদ্যানখন ৰোপ ৱেলৈ বৃদ্ধি কৰাৰ লক্ষ্য ৰাজ্য চৰকাৰৰ 2026 চনৰ ভিতৰত ৰাজ্যত ডিজেল পেট্ৰল বা বিহীন বাছ চলোৱাৰ লক্ষ্য ৰাজ্য চৰকাৰৰ এই বছৰতে সম্পূৰ্ণ হ'ব চি চি টিভি সংযোগৰ কাম 15 মাৰ্চৰ ভিতৰত ৰাষ্ট্ৰীয় ঘাইপথৰ সকলো দলং মুকলি হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰী ৰংঘৰ সৌন্দৰ্যবৰ্ধন প্ৰকল্পৰ ভূমিপূজন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 149 কোটি টকাৰ 83 বিঘা ভূমিত হ'ব ৰংঘৰ সৌন্দৰ্যবৰ্ধন প্ৰকল্প ৰংঘৰ সৌন্দৰ্যবৰ্ধন প্ৰকল্পত থাকিব 3,000 জন দৰ্শক একেলগে বহিব পৰা এম পি থিয়েটাৰ এখন অত্যাধুনিক ৰংগমঞ্চ লাইট এণ্ড শ্ব'ৰ ব্যৱস্থা নিজৰ উন্নত মানৰ তথ্যচিত্ৰ প্ৰদৰ্শনৰ ব্যৱস্থা থাকিব প্ৰকল্প থলুৱা জনগোষ্ঠীসমূহৰ কৃষ্টি সংস্কৃতি প্ৰদৰ্শনৰো ব্যৱস্থা ৰংঘৰ সৌন্দৰ্যবৰ্ধন প্ৰকল্পত থাকিব বস্ত্ৰ শিল্পৰ সংগ্ৰহালয় বিভিন্ন থলুৱা জাতি জনগোষ্ঠীয় খাদ্যসমূহৰ ষ্টল থাকিব 30x35টা কোঠাযুক্ত অতিথিশালা ক্লক টাৱাৰ আদি ইয়াৰ উপৰিও স্বৰ্গদেউসকলৰ বিষয়ে বৰ্ণনা ছবি প্ৰতিমূৰ্তি আদিৰ ব্যৱস্থা কৰিব পৰৱৰ্তী পৰ্যায়ত শিৱসাগৰ কালুগাঁৱত 2টা মৃতদেহ ৰাখাপুটুকী উদ্ধাৰ কালুগাঁৱৰ কুকুৰাচৰাত উদ্ধাৰ মৃত নাহাপুটুকী 2টা পুৱা স্থানীয় লোকে প্ৰত্যক্ষ কৰে 2 নাহাপুটুকী মৃতদেহ এতিয়ালৈকে পোহৰলে অহা নাই নাহাপুটুকী 2টাৰ মৃত্যুৰ কাৰণ পৰেশবৰা ফোনৰ পিছতে পৰেশবৰাক উদ্দেশ্যে মানসলিহাৰ প্ৰতিক্ৰিয়া পৰেশবৰাই মাইণ্ড গেম খেলাৰ অভিযোগ কৰি পৰিয়ালৰ ওপৰত কোনোবাই আক্ৰমণ কৰিলে হাবিত থকা আলফা স্বাধীনৰ মুৰব্বী পৰেশবৰা জগৰীয়া হ'ব বুলি মন্তব্য কৰিছে মানসলিহাই অসম সাহিত্য সভাৰ বিশেষ বাৰ্ষিক বাৰপূজীয়া অধিৱেশনৰ আজি দ্বিতীয়টো দিন অধিৱেশনক কেন্দ্ৰ কৰি উখল মাখল বাৰপূজীয়াৰ পাছৰ ৰজা সভানৰ ক্ষেত্ৰ দ্বিতীয় দিনা আছে পতাকা উত্তোলনকে ধৰি কেইবাটাও কাৰ্যসূচী এইবাৰ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী চেলেঞ্জ কোনোবাই অগপৰে কথা পতাৰ প্ৰমাণ দিব পাৰিলে 5 কথা মাতি দিব বুলি চেলেঞ্জ ৰাণা গোস্বামীৰ কোনো দলে মোৰ লগত যোগাযোগ কৰা নাই সকলো মিছাই মন্তব্য কৰিলে ৰাণা গোস্বামী গুৱাহাটীত আছো উত্তাল প্ৰতিবাদ ৰাজ্য চৰকাৰ মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্তৰ বিৰুদ্ধে আছো প্ৰতিবাদী সমদল উজান বজাৰস্থিত শ্বহীদ ন্যাস কাৰ্যালয়ৰ পৰা 3 শতাধিক আছো কৰ্মীয়ে বাহিৰ কৰা বৃহৎ বিক্ষোভ সমদল কাৰ্যসূচী মহানগৰীৰ আৰক্ষীৰ জালত তেল চুৰি চক্ৰ চানমাৰী আৰক্ষীয়ে জব্দ কৰে 2খন চুৰি তেল ভৰ্তি বাহন কেইবাহাজাৰ লিটাৰ চুৰি তেল জব্দ চানমাৰী আৰক্ষীৰ গ্ৰেপ্তাৰ তেল চুৰ মিণ্টু আলী মুজাম্মিল আলী ৰমেজ আলী গ্ৰেপ্তাৰ আব্দুল ৰহমান নামৰ আন এটা ৰঙীয়া আঁচুৰ উত্তাল প্ৰতিবাদ ৰাজ্য চৰকাৰ মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্তৰ বিৰুদ্ধে আঁচুৰ প্ৰতিবাদী সমদল ৰঙীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ পৰা ৰঙীয়া নগৰৰ মূল পথেৰে প্ৰতিবাদী সমদল চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল ৰঙীয়াৰ ৰাজপথ 7 দিনীয়াকৈ অনুষ্ঠিত মহোৎসৱৰ সামৰণি অনুষ্ঠানত গীত পৰিৱেশন কণ্ঠশিল্পী ইটালী টিভিৰ 25 জানুৱাৰীৰ পৰা 31 জানুৱাৰীলৈ 7 দিনীয়াকৈ অনুষ্ঠিত হোৱা মহোৎসৱত হাজাৰ হাজাৰ লোকৰ সমাগম
Kunipur Misamari, Jiaga Puru Gaon Uthara Dal Prakanda Ozogor Hab, Jiaga Puru Gaon Price of Putukor, Ozogor Hadal Kakorsa Gapuru Kondo, Bonfon Hokola, Pisat Bangumi Hokola, Ozogor Hadal, Natika Huria Hunai, Rupai Bonjapani of Harry, not Mukuri Puriki. Matri Mahaklo Sarkar, Cabinet of Kintantor, Beauty Tar, Domokar, Asur Dal Potibat, Asur Giba, Hotati, Hodasa, Bikupra of Hanpur, even a Sarkar, Beauty Sloganare, Asur Hodasa Hokola Utal Kuri to Nepuri. মাজুলীৰ জলজীৱন মিছন আঁচনিত ব্যাপক দুৰ্নীতি জাকৰ সুক চাপৰিত নিৰ্মাণ কাৰ্য শেষ হোৱাৰ কেইদিনমান পিছতে ভাঙিল পানী যোগান আঁচনিৰ বৃহৎ ধন আত্মসাত কৰি ঠিকাদাৰে নিম্নমানৰ কাম কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল যে ইরান আৰু পাকিস্তানৰ মাজতো অন্য এক যুদ্ধ আৰম্ভ হ'ব নেকি কিন্তু তাৰ মাজতে ইয়েমেনৰ হুথি সন্ত্ৰাসবাদী সংগঠন লেবাননৰ হিজবুল্লাহ সন্ত্ৰাসবাদী সংগঠন আৰু পেলেষ্টাইনৰ হামাছ সন্ত্ৰাসবাদী গোটক সমৰ্থন আগবঢ়াই অহা ইৰানে এইবাৰ এনেদৰেই আমেৰিকাক টার্গেট কৰি ললে মিছিলিয়া সন্ত্ৰাসবাদী গোটৰ দ্বাৰা এই আক্ৰমণৰ ঘটনা সংঘটিত হোৱাত এতিয়া সমগ্ৰ মধ্যপ্ৰাচ্যৰ পৰিস্থিতি ক্ৰমাত জটিল হৈ উঠা পৰিলক্ষিত হৈছে ইজৰাইল আৰু হামাছৰ এই যুদ্ধক কেন্দ্ৰ কৰি ইৰান আৰু আমেৰিকাৰ মাজত সংঘাত তুংগত উঠা পৰিলক্ষিত হৈছিল ইৰানে বারে বারে এফালে যদি ইজৰাইলক খকিয়ে আহিছে আনফালে আমেৰিকাক খকিয়ে আহিছে ৰাষ্ট্ৰপতি নিৰ্বাচনত জো বাইডেনক একিকুনি দিয়াৰ বাবে আনকি বিভিন্ন পৰিকল্পনা গ্ৰহণ কৰিছে ইৰানে ইৰানে হকিয়াই আহিছে আমেৰিকাক আনহাতে আমেৰিকাই হকিয়াই আহিছে যাতে এই যুদ্ধত ইৰানে হস্তক্ষেপ নকৰে ইৰানে হস্তক্ষেপ কৰিলে ইয়াৰ পৰিণাম ভয়ানক হ'ব সমান্তৰালকৈ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱেও ইৰানক হকিয়াই আহিছে যে জুইৰ লগত খেলা নকৰিবলৈ এনে পৰিস্থিতিত এতিয়া সমগ্ৰ মধ্যপ্ৰাচ্যতে সংঘাতৰ জুই বিয়পি উঠা পৰিলক্ষিত হৈছে এফালে লোহিত সাগৰত হুথিৰ আতংক অব্যাহত আছে হুথিৰ বিৰুদ্ধে ব্যাপক অভিযান চলাই আছে আমেৰিকাই তাৰ মাজতে হুথিয়েও সকিয়াই দিছে আমেৰিকাক যে হুথিৰ বিৰুদ্ধে চলোৱা এই সামৰিক অভিযানে হুথিক কোনো প্ৰভাৱ পেলাব নোৱাৰে এনেদৰে সকিয়াই দিছে হুথিয়ে ইফালে গাজা ষ্ট্ৰিপত আক্ৰমণ চলি আছে অভিযান চলি আছে দক্ষিণ গাজাৰ খান ইউনিচ তছনছ কৰিছে ইজৰাইলী সেনাই হামাছৰ ঘাটি উৎখাত কৰাৰ অভিযানৰ নামত বহু নিৰীহ দৈনিক প্ৰাণ হেৰুৱাই আছে আৰু এনে স্থলত এতিয়া আমেৰিকাৰ ঘাটিত জৰ্ডান সীমান্ত থকা আমেৰিকাৰ ঘাটিত এই আক্ৰমণে যথেষ্ট তাৎপৰ্য বহন কৰিছে এতিয়া যুযুদ্ধান ৰূপ ধাৰণ কৰা আমেৰিকাই কেনেদৰে প্ৰত্যুত্তৰ দিয়ে ইৰানক সেয়া হৈ পৰিছে এই মুহূৰ্তৰ চৰ্চাৰ এটা অন্যতম বিষয় আৰু এই যুদ্ধৰ মাজতে আন এটা খবৰ ইজৰাইল আৰু হামাছৰ যুদ্ধৰ মাজৰ আন এটা খবৰ গাজা ষ্ট্ৰিপত যি মানৱতাৰ চূড়ান্ত সংকট যি দুৰ্ভিক্ষৰ কৰাল গ্ৰাহত পৰিছে গাজা ষ্ট্ৰিপ এই দুৰ্ভিক্ষৰ কৰাল গ্ৰাহত পৰা সাধাৰণ নাগৰিকৰ বাবে যি মানৱীয় সাহায্য সামগ্ৰী প্ৰেৰণ কৰা হৈছে এই মানৱীয় সাহায্য সামগ্ৰী প্ৰেৰণ কৰাৰ ক্ষেত্ৰত ছখন দেশে সিদ্ধান্ত গ্ৰহণ কৰিছে যে সাহায্য সামগ্ৰী প্ৰেৰণ বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ছখনকৈ দেশে ৰাষ্ট্ৰসংঘৰ দ্বাৰা পেলেষ্টাইনলৈ প্ৰেৰণ কৰা পুঁজি বন্ধ কৰিছে ছখন দেশে ইজৰাইল আৰু হামাছৰ মাজত চলি আছে যুদ্ধ তাৰ মাজতে আমেৰিকাকে ধৰি ছখন দেশে ৰাষ্ট্ৰসংঘৰ এটা এজেঞ্চিৰ দ্বাৰা পেলেষ্টাইনলৈ প্ৰেৰণ কৰা সাহায্য পুঁজি বন্ধ কৰাৰ সিদ্ধান্ত লৈছে উল্লেখযোগ্য যে ইজৰাইলে ইউ এন আৰ ডব্লিউ নামৰ এটা এজেঞ্চিৰ 12 সদস্যৰ বিৰুদ্ধে অভিযোগ আনিছিল যে তেওঁলোকেও হামাছৰ সদস্যৰ সৈতে 7 অক্টোবৰত ইজৰাইলত প্ৰৱেশ কৰি আক্ৰমণ কৰিছিল ইজৰাইলৰ অভিযোগৰ পাছতে শুকুৰবাৰে এজেঞ্চিটোৱে তদন্ত আৰম্ভ কৰিছিল আৰু আটাইকেইজনকে বৰ্খাস্ত কৰে উল্লেখযোগ্য যে এই এজেঞ্চিটো 1948 চনত গঠন কৰা হৈছিল যুদ্ধ শৰণাৰ্থীক সহায় কৰিবলৈ এই এজেঞ্চিটোৱে গাজা ৱেষ্ট বেংক জৰ্ডান ছিৰিয়া লেবাননত পেলেষ্টাইনৰ লোকক সহায় কৰি আহিছে কিন্তু এই এজেঞ্চিটোৰ সদস্যই ইজৰাইল আৰু হামাছৰ মাজৰ যুদ্ধত হামাছক ইজৰাইলৰ বিৰুদ্ধে সহায় কৰি অহাৰ অভিযোগ আনিছে ইজৰাইলে আৰু এই অভিযোগৰ ভিত্তিতে ছখনকৈ দেশে গাজালৈ আগবঢ়োৱা সাহায্য বা পুঁজিত নিষেধাজ্ঞা জাৰি কৰিছে আৰু সাহায্য পুঁজি আগ নবঢ়াবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে গতিকে তেনেস্থলত গাজা ষ্ট্ৰিপত পুনৰ আন এক সংকটে দেখা দিয়াৰ সম্ভাৱনা আহি পৰিছে যি গাজা ষ্ট্ৰিপত এই পৰ্যন্ত প্ৰায় 18 লক্ষাধিক লোক গৃহহাৰা হ'বলগীয়া হৈছে ইতিমধ্যে প্ৰায় 26,000 ঘৰ স্পৰ্শ কৰাৰ পথত মৃতকৰ সংখ্যাই ঘৰ দুৱাৰ সকলো ধূলিৰ লগত মিহলি হৈ গৈছে ইজৰাইলৰ আক্ৰমণত তেনেস্থলত এতিয়া পুনৰ সাহায্য পুঁজি বন্ধৰ সিদ্ধান্ত ললে আমেৰিকাকে ধৰি ছখনকৈ দেশে যিয়ে পুনৰ আন এক সংকট নমাই আনিব গাজা ষ্ট্ৰিপলৈ আৰু এনেদৰেই এতিয়া কি গাজা ষ্ট্ৰিপ কি লোহিত সাগৰ কি জৰ্ডান ছিৰিয়া সীমান্ত কি লেবানন ইজৰাইল সীমান্ত সকলোতে কেৱল সংঘাতৰ আতংক বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে
পুনৰ চৰ্চালৈ আহিছে নাগৰিকত্ব সংশোধনী আইন অৰ্থাৎ CAA। ২০১৯ চনৰ নিৰ্বাচনৰ পূৰ্বে বিজেপিয়ে নাগৰিকত্ব সংশোধনী আইন সংসদৰ মজিয়াত গৃহীত কৰিছিল আৰু পাঁচ বছৰৰ পিছত এই আইনখন ৰূপায়ণ কৰাৰ ক্ষেত্ৰত তৎপৰ হোৱা পৰিলক্ষিত হৈছে শাসক দল বিজেপি। জাহাজ আৰু বন্দৰ বিভাগৰ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী শান্তনু ঠাকুৰে পশ্চিমবংগৰ চৌব্বিছ পৰগণা উৰিষ্যাৰ দ্ৰুত সংঘাতৰ পৰৱৰ্তী অংশলৈ। পুনৰ মহানগৰীত সক্ৰিয় হৈছে ATM প্ৰৱঞ্চক চক্ৰ। মহানগৰীৰ হেঙাৰবাৰীত বৃদ্ধ লোকক টাৰ্গেট প্ৰৱঞ্চক চক্ৰৰ। ATM সলনি কৰি এজন বৃদ্ধ লোকৰ পৰা প্ৰৱঞ্চকে লুটিলে ধন। প্ৰৱঞ্চকে বৃদ্ধ লোকজনৰ পৰা লুটিলে প্ৰায় 12,000 টকা। ঘটনা সন্দৰ্ভত দিছপুৰ আৰক্ষীক কাষ চাপিছে বৃদ্ধ লোকজন। সোণাৰীৰ সদৌ চৰাইদেউ জিলা ছাত্ৰ সন্থাৰ বিক্ষোভ সমদল আচুৰতাল প্ৰতিবাদত কপিল সোণাৰীৰ আকাশ বতাহ। অসম চৰকাৰৰ মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্তৰ প্ৰতিবাদত এই বিক্ষোভ কাৰ্যসূচী। শুকুৰবাৰৰ পৰা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব নিখিল বড়ো ছাত্ৰ সন্থাৰ 56 সংখ্যক কেন্দ্ৰীয় অভিৱৰ্তন। মেৰাপানীৰ তেলিশালৰ হিৰিম্বা নগৰত অনুষ্ঠিত হ'ব লগা এপছুৰ 56 সংখ্যক কেন্দ্ৰীয় প্ৰতিনিধি অভিৱৰ্তনক লৈ প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে আয়োজকসকলে। অভিৱৰ্তনৰ মুকলি সভাত উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, বিটিআৰ চিফ প্ৰমোদ বড়ো, বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীকে প্ৰমুখ্য কৰি কেইবাগৰাকী বিশিষ্ট ব্যক্তি। অভিৱৰ্তনত উপস্থিত থাকিব অসমৰ 31খনকৈ জিলাৰ এপছুৰ প্ৰতিনিধি। অসম চৰকাৰৰ মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্তক লৈ বৰপেটাত আছুৰ বিক্ষোভ সমদল। অসম চৰকাৰৰ মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্ত কোনোপধ্যে মানি লোৱা নহ'ব বুলি স্পষ্ট ঘোষণা বৰপেটা জিলা ছাত্ৰ সন্থাৰ। ধেমাজিত আছুৰ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ শিক্ষামন্ত্ৰী মুদাবা ধনীৰে উত্তাল। ধেমাজি ছাত্ৰ সন্থা প্ৰায় আছুৰ 200 শতাধিক সদস্যই ৰূপায়ণ কৰে বিক্ষোভ কাৰ্যসূচী। হোজাৰ সক্ৰিয় আন্তঃৰাষ্ট্ৰীয় নাৰী সৰবৰাহকাৰী চক্ৰ। চক্ৰটোৰ টাৰ্গেট সংখ্যালঘু এলেকাৰ দুখীয়া মহিলা যুৱতী। এটা সৰবৰাহকাৰী গ্ৰেপ্তাৰ পিছতেই ঘৰলৈ আহিছে সমগ্ৰ ঘটনা। দ্বিতীয় আকাশ আলীৰ প্ৰলোভনত কাটাৰলৈ গৈছিল যুৱতী। আৰবীয় মালিকৰ অকথ্য নিৰ্যাতনৰ বলি হ'ল যুৱতীগৰাকী। যুৱতীগৰাকী ঘূৰাই অনাৰ নামত পৰিয়ালৰ পৰা আকাশে সৰকাই 1,00,000 টকা। ভুক্তভোগীৰ পিতৃৰ অভিযোগৰ পিছত গ্ৰেপ্তাৰ আকাশ আৰক্ষীৰ সহায়ত স্বগৃহলৈ অনা হয় যুৱতীগৰাকীক। কলাকুমাৰীৰ বৰতাৰীত ব্ৰহ্মপুত্ৰৰ বালি খননক কেন্দ্ৰ কৰি সৃষ্টি উত্তেজনা। ৰাইজৰ বাধা আৰু প্ৰতিবাদৰ মাজতো সক্ৰিয় মাফিয়াৰ চক্ৰ। ৰাইজক অভব্য আচৰণৰ অভিযোগ বিভাগীয় বিষয়াৰ বিৰুদ্ধে। দীৰ্ঘদিনৰ পৰা চক্ৰতে অবৈধভাৱে ব্ৰহ্মপুত্ৰৰ বালিৰ খনন চলাই থকাৰ অভিযোগ। মাফিয়া চক্ৰ সমৰ্থনৰ অভিযোগ মূল ডেকাৰ বিৰুদ্ধে। প্ৰভাৱশালী ৰাজনৈতিক নেতাৰ ছত্ৰছায়াত অবৈধ বালি খনন চলি থকাৰ অভিযোগ উঠিছে। ধেমাজিৰ গাই নদীৰ ৰেল লাইনৰ যুৱতীৰ মৃতদেহ উদ্ধাৰ। ৰেল লাইনৰ জাবৰে পেলাই থোৱা অৱস্থাত ঢাকি থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো। পুৱা RPFএ উদ্ধাৰ কৰিছে মৃতদেহটো। কাকপথাৰ ডিৰা গেটৰ সমীপত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদ। ৰহস্যজনকভাৱে মৃত্যু হোৱা যুৱকৰ ন্যায় বিচাৰি প্ৰতিবাদ। নামচাইৰ এটা ফাৰ্ম হাউচত চুপটাইৰ নামৰ যুৱকজনৰ উদ্ধাৰ কৰা হৈছে মৃতদেহ। যুৱকজনৰ মৃত্যুৰ ৰহস্য ফাদিল। পৰিয়ালৰ লোকক ক্ষতিপূৰণ সংস্থাপনৰ দাবীত উত্তাল প্ৰতিবাদ। পথ অৱৰোধৰ ফলত ৰাষ্ট্ৰীয় ঘাইপথত আৱদ্ধ হৈ পৰিছে শ শ বাহন। যুৱকৰ মৃতদেহ চিকিৎসালয়ৰ বিপৰীতে নামচাই আৰক্ষী থানাত উদ্ধাৰ কৰাক লৈ প্ৰতিক্ৰিয়া। ঘটনাত আৰক্ষীৰ ভূমিকাক লৈ ৰাইজৰ দিবৰীয়াৰ দুৰুঙৰ ত্ৰিণী নং ঔজাৰীত নৃশংস হত্যাকাণ্ড। পুত্ৰই কাঠৰ টুকুৰাৰে মৰিয়া মৰিয়া হত্যা কৰিলে পিতৃক। পুত্ৰ ধীৰাজ দাসে হত্যা কৰিলে পিতৃ প্ৰেমানন্দ দাসক। হত্যাকাৰী পুত্ৰ ধীৰাজ দাসক নিশাই গ্ৰেপ্তাৰ কৰিলে ক্ষেত্ৰীয় আৰক্ষীয়ে। ঘটনা সন্দৰ্ভত বৰ্তমান ক্ষেত্ৰীয় আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। পাৰিবাৰিক কণ্ডলৰ পৰিণতিতে নৃশংস হত্যাকাণ্ড। বলিউডত হাইজেক তামোল ভৰ্তি বাহন। নিশা 10 জনীয়া দুৰ্বৃত্তই হাইজেক কৰে বলিউডৰ বাহন। নগাঁৱলৈ তামোল লৈ গৈ আছিল প্ৰশান্ত বৰুৱা নামৰ লোকজনে। দুৰ্বৃত্তই আগুচি ধৰি প্ৰহাৰ কৰিছে প্ৰশান্ত বৰুৱা আৰু ৰূপম দত্তক। দুয়োৰে পৰা ধন আৰু মোবাইল লৈ উঠাও দুৰ্বৃত্ত। মহানগৰীৰ বৰাগাঁৱৰ পৰা কলেজীয়া ছাত্ৰৰ নিৰুদ্দেশৰ ঘটনা। সন্ধানহীন পশ্চিম গুৱাহাটী বাণিজ্যিক মহাবিদ্যালয়ৰ মৌচম ৰাজবংশী নামৰ ছাত্ৰজন মঙলবাৰৰ পৰা সন্ধানহীন হৈ আছে ছাত্ৰজন। অবৈধ বাংলাদেশী অনুপ্ৰৱেশকাৰীৰ কবলত কৰিমগঞ্জ ভাৰত বাংলাদেশ সীমান্তত 4,000 বিঘা চাহ বাগিচাৰ মাটি। অবৈধ দখলকাৰীৰ পৰা ভূমি উদ্ধাৰৰ বাবে জিলা আয়ুক্ত আৰক্ষী অধীক্ষকৰ কাষ চাপিল বাগানীয়া জনজাতীয় লোক। পাথাৰকান্দিৰ লংগাই চাহ বাগিচাৰ 4,000 বিঘা ভূমি অবৈধ বাংলাদেশী অনুপ্ৰৱেশকাৰীয়ে দখল কৰাৰ অভিযোগ উঠিছে। লংগাই চাহ বাগিচাৰ আদমিটিলা 4 নং বিভাগত 1,000 বিঘা, আদমাটিলা 5 নং বিভাগত 1,200 বিঘা, মইনাকুণাত 800 বিঘা, সীমান্ত লাইনত 800 বিঘা আৰু নিশা নটিলা 300 বিঘা বাগিচাৰ মাটি দখলৰ অভিযোগ উঠিছে। মৰাণৰ উপপথৰ নলা নিৰ্মাণৰ ব্যাপক অনিয়ম। মৰাণৰ পিটুৱা দলং অঞ্চলত নিৰ্মাণৰ এমাহ নৌহতে ভাঙি পৰিছে নলাৰ ওপৰত নিৰ্মাণ কৰা শ্লেব। ঠিকাদাৰ প্ৰশান্ত বৰুৱাৰ বিৰুদ্ধে ধন আত্মসাত কৰি নিম্নমানৰ কাম কৰাৰ অভিযোগ উঠিছে।
উল্লেখযোগ্য প্ৰায় 33 কোটি টকা পুঁজিৰ বিগত বৰ্ষৰ নৱেম্বৰ মাহত মন্ত্ৰী যোগানমোহনে উপপথটি নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰিছিল ইয়াৰে পেটুৱা দলং অঞ্চলত 10 কোটি টকাৰ কাম কৰিছিল ঠিকাদাৰ প্ৰশান্ত বৰুৱাই ঠিকাদাৰ প্ৰশান্ত বৰুৱাৰ কাম ব্লেক লিষ্টেড কৰাৰ লগতে গ্ৰেপ্তাৰ কৰাৰ দাবী স্থানীয় ৰাইজৰ কলিয়াবৰ শিলঘাটত ইংলেণ্ডৰ 31 জনীয়া পৰ্যটকৰ দল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰিভ্ৰমণ কৰি কলিয়াবৰৰ শিলঘাট পৰ্যটন ক্ষেত্ৰত উপস্থিত হ'ল দলটো কলিয়াবৰ চাহ বাগিচাৰ এটা হিউজ ডিলাত বিহু উপভোগ কৰি আনন্দিত আত্মহাৰা হৈ পৰে ইংৰাজ পৰ্যটকৰ দলটো পশ্চিম কোকৰাঝাৰ থৈৰাইগুৰি গাঁৱৰ 80 উদ্ধাৰ দম্পতীৰ কৰুণ কাহিনী সচিন্দ্ৰ নাথ বৰ্মন আৰু কুলেশ্বৰী বৰ্মনে দীৰ্ঘদিনৰ পৰা তীব্ৰ অৰ্থৰ সংকটত ভুগি পাৰ কৰিবলগীয়া হৈছে দুৰ্বিষহ জীৱন কোনো চৰকাৰী আঁচনি ঢুকি পোৱা নাই এই সহায় বৃদ্ধ দম্পতী পুনৰ বিজেপিক তীব্ৰ কটাক্ষ বদৰুদ্দিন আজমলৰ বিজেপিক ধৰ্মৰ দুশ্মন জাতিৰ দুশ্মন মছজিদ মন্দিৰৰ দুশ্মন আখ্যা বদৰুদ্দিন আজমলৰ ধুবুৰী লোকসভা সমষ্টিৰ বাঁশবাৰীৰ জনসভাত এই মন্তব্য কৰিলে আজমলে এতিয়া বানমুক্ত হ'ব গুৱাহাটী মহানগৰী গুৱাহাটীক বানমুক্ত কৰাৰ পুনৰ আহিছে বাধা উন্নয়নৰ নামত এইবাৰ পুতিলে বাহিনী নৈত মহানগৰীৰ সুন্দৰপুৰত বাহিনী নৈ পোতাৰ চেষ্টা কোনো কাৰণতে বাহিনী নৈ পুতিবলৈ নিদিয়ে অঞ্চলবাসীয়ে অনাগত দিনত তীব্ৰ প্ৰতিবাদ কৰাৰ হুংকাৰ ৰাইজৰ ওদালগুৰি চাৰিং ৰজাগড়ৰ হৰেশ্বৰ ডেকাৰ ঘৰলৈ ডিম্বেশ্বৰ ডিচেম্বৰ মাহৰ পৰা প্ৰতিদিনে শ শ মানুহৰ সমাগম ঘটে এজোপা নিয়ৰ মালতী ফুলৰ সৌন্দৰ্য উপভোগ কৰিবলৈ সমাগম ঘটে শ শ লোকৰ হৰেশ্বৰ ডেকাই অতি সযতনে এজোপা নিয়ৰ মালতী ফুল বিগত 8 বছৰে আলপুলকৈ সংৰক্ষণ কৰি ৰাখিছে শিলচৰ ৰেলৱে ষ্টেচনৰ সমীপত উদ্ধাৰ কৰা হৈছে মৃতদেহ মৃতদেহটো শিলচৰৰ ৰংপুৰৰ বৈভৱ দাসৰ বুলি চিনাক্ত বিগত 5 দিন ধৰি সন্ধানী হৈ আছিল ব্যক্তিজন কি পৰিস্থিতি ব্যক্তিজনৰ মৃত্যু হ'ল সেয়া বৰ্তমান ৰহস্যৰ ভাৰতীয় নৌসেনাক ধন্যবাদ পাকিস্তানী আৰু ইৰাণৰ নাৱিকৰ বিগত কেইদিনমানত ছোমালিয়াৰ জনদস্যুৰ পৰা ভাৰতীয় নৌসেনাই উদ্ধাৰ কৰিছিল 19 জন পাকিস্তানী লোকসহ কেইবাজনো ইৰাণৰ নাগৰিকক ইয়াৰ পিছতে এতিয়া ভাৰতীয় নৌসেনাক প্ৰশংসাৰে উপচাই পেলাইছে উদ্ধাৰকাৰী পাকিস্তানী আৰু ইৰাণৰ লোকে নবাকাৰ দক্ষিণ ভেদু আটিত গাঁৱতে নিশা অগ্নিমাপক বাহিনীৰ বাহন দুৰ্ঘটনাগ্ৰস্ত দলঙৰ খুঁটা ভাঙি দলঙৰ ওপৰত ওলমি ৰ'ল বাহনখন ঘৰ মৰা যমুনা নৈ পাৰৰ পৰা উদ্ধাৰ কৰা হৈছে বাহনখন জুই নিৰ্বাপনৰ বাবে দক্ষিণ ভেদুৱালিলৈ গৈ আছিল বাহনখন কামপুৰত মাটিৰ দালালৰ দপদপনি প্ৰবঞ্চন আৰু ভুচুৱা ভুৱা চহী জালিয়াতিৰে 2 নং কচুৱাৰ ৰাবিয়া খাটু নামৰ মহিলাগৰাকীৰ মাটি খুদেজা খাটু নামৰ মহিলাগৰাকীৰ নামলৈ হস্তান্তৰ কৰাৰ অভিযোগ চৰকাৰী গাঁওবুঢ়া শামছুল জামানৰ বিৰুদ্ধে অভিযোগ উঠিছে বিজনীৰ পূব খামাৰ পাৰৰ পৰা নিৰ্দেশ এগৰাকী 60 বছৰীয়া মহিলা নিজ কন্যা ঘৰলৈ বুলি ওলাই যোৱাৰ পিছতেই সন্ধান নাই লক্ষ্মীবালা ৰায় নামৰ মহিলাগৰাকীৰ মঙ্গলদৈ জিলা আইন সেৱা প্ৰাধিকাৰীৰ উদ্যোগত কাৰাবন্দীৰ বাবে মীন পালন প্ৰশিক্ষণ মঙ্গলদৈ জিলা কাৰাগাৰৰ 21 গৰাকী কাৰাবন্দীৰ বাবে 2 দিনীয়া মীন পালন প্ৰশিক্ষণ প্ৰদান কৰা হৈছে এনে প্ৰশিক্ষণৰ পৰা উপকৃত হ'ব পাৰিব কাৰাবন্দীসকল ড্ৰাগছৰ বিৰুদ্ধে চামগুৰি আৰক্ষীৰ অভিযান বৰমা আৰু কাৱৈমাৰী সংযোগী পথত ASP গুঞ্জানন টাইডৰ নেতৃত্বত অভিযান অভিযানত আৰক্ষীৰ জালত ড্ৰাগছসহ 2 সৰবৰাহকাৰী A02AN1514 নম্বৰ এখন বাহনত ড্ৰাগছখিনি সৰবৰাহৰ চেষ্টা কৰিছিল পেডলাৰ দুটাই দুটা 2 সৰবৰাহকাৰী পুঠি খাইটিৰ ৱাহিদুৰ ৰহমান আৰু চাপৰমুখ সিং গাঁৱৰ ৰাজু সিং শিলচৰৰ পৰা সৰবৰাহ কৰিছিল এই ড্ৰাগছখিনি বিহু মহাবিদ্যালয়ৰ হীৰক জয়ন্তী 3 দিনীয়া বৰ্ণিল কাৰ্যসূচীৰ আৰম্ভ হৈছে হীৰক জয়ন্তী হীৰক জয়ন্তীৰ লগত সংগতি ৰাখি প্ৰথম দিনটোতে উলিওৱা হয় বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা 3 ফেব্ৰুৱাৰীৰ সামৰণি অনুষ্ঠানৰ মুকলি সভাত উপস্থিত থাকিব মাজুলীত আছুৰ বিক্ষোভ সমদল অসম চৰকাৰৰ মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্তৰ প্ৰতিবাদত প্ৰতিবাদী সমদল কৰি বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ আছুৰ বিভিন্ন চৰকাৰী শ্লোগানেৰে উদ্ধাল কৰি তুলিছে পৰিৱেশ মানকাছৰ অবৈধ ইটা ভাটাৰ বিৰুদ্ধে প্ৰশাসন উচ্ছেদ অভিযান পুচনিমাৰা গাঁৱৰ কৃষিভূমিত অবৈধভাৱে নিৰ্মাণ কৰা 2টা ইটা ভাটা উচ্ছেদ কৰে প্ৰশাসনে পৰস্পৰক মূল খুঁজিলৈ ঘূৰি আহিবলৈ আহ্বান বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী অসমৰ শান্তি আৰু উন্নয়নৰ স্বাৰ্থত চৰকাৰৰ সৈতে পৰেশ বৰুৱা আলোচনাৰ মেজত আহিব লাগে বুলি মন্তব্য বিশ্বজিৎ দৈমাৰী সমাজ কল্যাণ সঞ্চালকালয়ৰ কাৰ্যালয়ত সৰু অসম অংগনবাড়ী কৰ্মী সহায়িকা সন্থাৰ প্ৰতিবাদ মাননি বৃদ্ধিৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা কৰ্মী সহায়িকাৰ দীৰ্ঘদিনীয়া মাননি বৃদ্ধিৰ দাবী তুলি অহাৰ পিছতো চৰকাৰে গুৰুত্ব নিদিয়াৰ পিছত মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি দিয়াৰ পিছতো গুৰুত্ব প্ৰদান নকৰাত ক্ষোভত ফাটি পৰিছে অংগনবাড়ী কৰ্মীসকল লোকসভাৰ নিৰ্বাচনৰ পূৰ্বে প্ৰতিশ্ৰুতি পূৰণ নকৰিলে আন্দোলন গঢ়ি তোলাৰ মুখাৰ দীপক কৰাঠক তীব্ৰ কটাক্ষ অসম জাতীয় পৰিষদৰ সম্পাদক উদ্দীপ জ্যোতি গগৈ সম্পূৰ্ণ ব্যক্তিগত স্বাৰ্থৰ বাবে বিলাসিতা জীৱন বিচাৰি দীপাংকৰ নাথ বিজেপিলৈ যোৱা বুলি কটাক্ষ উদ্দীপ জ্যোতি গগৈ পশ্চিমবংগ নাবালিকা অপহৰণৰ চেষ্টা বক্সিৰহাটৰ জয়গুৰুত এগৰাকী নাবালিকাক অপহৰণৰ চেষ্টা প্ৰভাকৰ সূত্ৰধৰ নামৰ যুৱকজনে নাবালিকাক অপহৰণ কৰিছিল স্থানীয় ৰাইজে আটক কৰি চমজাই দিলে আৰক্ষী যুৱতীক অপহৰণৰ চেষ্টা চলোৱা প্ৰভাকৰ সূত্ৰধৰ ঘৰ হৈছে কোকৰাঝাৰৰ ব্ৰজখাল গাঁৱত জানিব পৰা মতে সম্পৰ্কীয় লোকৰ বিয়া খাবলৈকে পশ্চিমবংগত এই কুকাণ্ড সংঘটিত কৰাৰ চেষ্টা প্ৰভাকৰ সূত্ৰধৰৰ
মাওবাদী আক্রমণত শহীদ হওয়া অসমৰ সিআরপিএফ জোৱান লম্বোদৰ সিংহৰ শেষকৃত্য সম্পন্ন ছত্তীশগড়ৰ সুকুমা জিলাত মঙ্গলবাৰে মাওবাদীৰ সৈতে হোৱা সংঘৰ্ষত শহীদ হৈছিল বীৰ জোৱান লম্বোদৰ সিংহ বিমানযোগে নিজ মাতৃভূমিলৈ অনা হয় শহীদগৰাকীৰ নশ্বৰ দেহ বৰঝাৰ বিমানবন্দৰতে শহীদগৰাকীক প্ৰদান কৰা হয় সামৰিক মৰ্যাদা বিমানবন্দৰত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে বিটিচি প্ৰধান প্ৰমোদ বৰুৱাই চিআৰপিএফ অসম আৰক্ষী আৰু চিআইএছএফৰ উচ্চ পদস্থ বিষয়া জোৱানসকলে বিমানবন্দৰৰ পৰা নশ্বৰ দেহ লৈ যোৱা হয় চিৰাঙৰ কাকৰা গাঁৱলৈ কেবিনেট বৈঠকৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত নগৰ অঞ্চলত নহয় জনজীৱন মিছনৰ কাম কেৱল গ্ৰামাঞ্চলতে হ'ব জনজীৱন মিছনৰ কাম কেবিনেট বৈঠকৰ অন্তত ঘোষণা জয়ন্ত মল্লা বৰুৱাৰ যিকোনো সমষ্টিৰ প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু অগপয় অংশীদাৰিত্ব মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ প্ৰতিটো সমষ্টিতে সমৰ্থন জনাব অগপয় অসমৰ বাকী আঞ্চলিক ৰাজনৈতিক দলৰ জন্মদাতা কংগ্ৰেছ অসমৰ সকলো দুৰ্নীতি ভ্ৰষ্টাচাৰৰ আৰম্ভ চন্দ্ৰপুৰৰ কাজলী চকী গাঁৱত মন্দিৰৰ চৌহদত কুকুৰা উদ্ধাৰক লৈ ৰাইজৰ মাজত চেপা উত্তেজনা কাজলী চকী গাঁৱৰ বিষ্ণু মন্দিৰ চৌহদত বৃহস্পতিবাৰে পুৱা মন্দিৰৰ পূজাৰীয়ে চাৰিটাকৈ কুকুৰা প্ৰত্যক্ষ কৰি ৰাইজক অৱগত কৰে কৰাগুৰ বিষ্ণুপ্ৰসাদ ৰাভাৰ 116 সংখ্যক বজা দিন তেজপুৰ কলিবাৰীস্থিত ৰাভাৰ সমাধি ক্ষেত্ৰত উপজা দিন পালন অনুষ্ঠানত গীতি কবিতা পৰিৱেশন কংগ্ৰেছ ত্যাগী অপূৰ্ব মাথাচাৰ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 55 সংখ্যক উপজা দিন পালন কৰিলে হাজো বিজেপিৰ মুখ্য কাৰ্যালয়ত হাজো বিধায়িকা সুমন হৰিপ্ৰিয়া যুৱ নেতা ৰাতুল শৰ্মাই কেক কাটি মুখ্যমন্ত্ৰীৰ উপজা দিন উদযাপন কৰে আৰু ইয়াৰ লগতে সামৰিছোঁ দৰ্শক বাদ খবৰ আৰু